laki ke bayi sini? Oh, aha. Kapul bepari sini. Aha, bepari sini aha. Hello everyone. Gitalis life or another video loe apna log sokolo ke swagatam janaisu. Nisai apna log or bhale aru logote muru bhal. Camera tu bahut usor pra stand logwa nai je ekana mukhon dangor dangor lagise. Tathapi ji hok nisai bhale ase apna log. Aru etia tu thandar din. গতিকে উঠা দেরি হয় কেতিয়াবা কেতিয়াবা আৰু কেতিয়াবা কেতিয়াবা কৰিবলৈ এলা লাগে কোনকালে কোনকালে মানে ব্লগবোৰ দিবলৈ এলা লাগে আৰু বনাবলৈ তথাপিও চেষ্টা কৰো যাতে আপোনালোকৰ লগত সদায় লগ হৈ থাকিব বিচাৰো বুলি হেভাবে হৰুকৈ হলেও ব্লগটো বনাবলৈ চেষ্টা কৰো আপোনালোকে নিশ্চয় চাই ভাল পাব আৰু ভাল লাগিলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাখতে থকা বেল আইকনটো অল কৰি দিব তেতিয়া আহিবলগীয়া ভিডিঅসমূহৰ নোটিফিকেশন মুহু পাই থাকিব আৰু জি হকলে এতিয়া লকে মুলে ইমান ধুনিয়া ধুনিয়া কমেন্টবোৰ আপোনালোকে দিয়ে ভাল লাগে আৰু ৰিপ্লাই দি ভাল লাগে গতিকে কমেন্টবোৰ দি থাকিবছোন আৰু মোৰ ৰেচিপিবোৰ মই নিজে যেটো বনাও হেতুহে দিও ঘৰত মানে যেটো খাও ৰেচিপি বুলি নহয় আৰু মই যেটো খাও হেতুকে আপোনালোকক দেখুৱাও গতিকে কমেন্টত জনাব কেনেকুৱা হৈছে ন আৰু আজিও ভাবিছো ঘৰতনো কি কৰিছো মই এতিয়া সহানিটো স্কুল গল কিদমানৰ পিছৰে হিয়টৰ আকো এক্সাম হৈছে আৰু তাৰপিছত সগৈ উইন্টাৰ ভেকেশন দিব গতিকে লগ পাই থাকিম আপোনালোকক আজি দেখুৱাওঁগে বলক মইনো দিনটো অকলে থাকি কি কি কৰি থাকোঁ আজি অৱশ্যে মই ৰাতিপুৱা আপোনালোকক কৈছিলোঁৱেই যে সদায় মই ভাত অকণমান হ'লেও বনাবলগীয়া হয় আৰু সেইবাবে মই কিবা যদি বনাওঁ আপোনালোকক সেইকাৰণে মই দেখুৱাওঁ আৰু এতিয়া দুপৰীয়া মই এটা কেক উঠাইছোঁ এই কেকটো বলক চাওঁগে মইনো কি কি কৰি থাকোঁ আৰু গা ধোৱা নাই এতিয়া গৈ গা ধুমগে অকণমান আজি ভাবিছোঁ কিবা এটা ৰূপ চৰ্চা কৰি লওঁ বহুত দিন কৰা নাই স্কিনখন ড্ৰাইও হৈ গৈছে কৰি মেলি গা ধুমগে গৈ পিনে বলক এতিয়া তেতিয়াহ'লে এতিয়া কেকটো উঠাইছোঁ অকণমান মই দেখুৱাই দিছোঁ এইটো প্ৰায় মানে ফাটি গৈছে ওপৰটো অলপ পিছতে হ'বগৈ আৰু তাৰপিছত যদি কেকৰ ৰেচিপি লাগে ক'ব এনেই দেখুৱালোঁ অঁ হৈ গ'ল এতিয়া আৰু অকণমান দি দিওঁ নাই হোৱা যিহেতু আৰু অকণমান 20-25 মিনিটমান দি দিছোঁ হৈ থাকক তাৰপিছত আকৌ আপোনালোকে এয়া দিছেনে কিমান ধুনীয়াকৈ ফুলিছে ফুলি থাকক তাৰপিছত খাওঁতেনে আপোনালোকক দেখুৱাম বাৰু দেই আৰু এতিয়া মই অকণমান ৰূপ চৰ্চাই কৰিব লাগিব ভাবিছোঁ কলো আছে কলৰ এটা পেক লগাওঁ নেকি ভাবিছোঁ যদি লগাওঁ আপোনালোকক দেখুৱাম ঠাণ্ডাকালি কলৰ পেক লগালে খুবেই ভাল স্কিনখন ড্ৰাই নহয় সেইকাৰণে আজি ভাবিছোঁ যে কল পেক এটা ৰেডি কৰোঁ বুলি আপোনালোকক দেখুৱাম মই এয়া বনাই ল'লোঁ কলৰ পেক এয়া কৰি ল'লোঁ এনেকৈ ধৰণে এইখিনি যেতিয়া যিসকলৰ ড্ৰাই স্কিন নহয় ড্ৰাই স্কিন হ'লে খুব ভাল হয় মই ধুনীয়াকৈ কাটা চামুচখনো পিটিকি ল'লোঁ আৰু এক চামুচ এইটো সানি ল'লোঁ যিকোনো সানি দিলেই হ'ল মই যেনিবা এইটো ডাবৰ কোম্পানী যিকোনো দিলেই হ'ল এতিয়া অকণমান এজেড স্কিনবিলাকৰ কাৰণেও ভাল আৰু এয়াখিনিকৈ বনালোঁ আজি বনাই এতিয়া লগাওঁ মোৰ অকণমান ড্ৰাই হৈছে এইকেইদিন ঠাণ্ডাকালি যে সেইকাৰণে অৱশ্যে কলখিনি কিন্তু মানে কেমিকেল দি পকা হ'ব নালাগে ঘৰুৱা কল হ'লে ভাল এইখিনি মোৰ ঘৰুৱা কল হয় সেইকাৰণে ল'লোঁ আজিকালি আৰু কোনোটোতো ভাল বুলি ক'বলৈ নোৱাৰি গতিকে চাই চিতি নিজৰ ঘৰৰ বাৰীৰ কল হ'লেতো খুবেই ভাল কথা তেতিয়াহ'লে পেকটো লগাই লওঁ মই লগাই লোৱাৰ পিছত আপোনালোকক দেখুৱাম মই এনেদৰে বেন এডাল লগাই দিলোঁ যাতে চুলিখিনি নালাগে এতিয়া মই এইখিনি কল পেকটো লগাম এতিয়া ধুনীয়াকৈ লগাই দিম কেতিয়াবা কেতিয়াবা মই যত্ন কৰোঁ আৰু কাৰণ কেলৈ 40+ অকণমান স্কিনবোৰ যত্ন কৰিব লাগে তথাপিও মোৰ অকণমান ফেকলছৰ প্ৰব্লেম আছে সেইকাৰণে স্কিনখন মই ড্ৰাই কৰিবলৈ নিবিচাৰোঁ কিন্তু মই কল খাব নোৱাৰোঁ দেই কল খালে মোৰ অলপমান হেৰি হয় ওচৰলৈ আনি দিছোঁ সৰহেই হ'ল ডিঙিটো ঠাণ্ডাকালি গা ধোৱা দেৰি হ'লে বৰ দিগদাৰ হয় কাঁহৰ প্ৰব্লেম আহে বুলি ভয় লাগে আজিকালি জানেই নহয় আৰু কাঁহ চৰ্দি লগাবলৈ ভয়েই অলপমান ডিঙিত লগাই ল'ম এইখিনি ৰাখিম 20-25 মিনিটৰ ভিতৰত ৰাখিম আৰু ৰাখি ধুই পেলাম আপোনালোকক দেখুৱাম মই ভালকৈ মুখখন ধুই ল'ব প্ৰথমতে মই ধোৱা আছিলে
40 প্লাসৰ ভিতৰত পিছত মানে এনেকৈ ধৰণৰ স্কিনখন ড্ৰাই কৰিব নালাগে, পৰাপক্ষত পানীও খাব লাগে, আৰু বাহি বাহ্যিকভাৱেই হওক বা আভ্যন্তৰীণভাৱেই হওক, লাগিলে অকণমান যত্ন কৰি ৰাখিলে স্কিনখন ভাল হৈ থাকে, ৰিংকলছ নপৰে আৰু ধুনীয়াকৈ টোপনিও মাৰিব লাগে। টোপনি নামাৰিলেও দিগদাৰ, বহুত সমস্যা হয় 40 প্লাছৰ পিছত। কেনেকৈ কৰিলোঁ এতিয়া মই ধোৱাৰ পিছত আপোনালোকক দেখুৱাম, তেতিয়াহ'লে চাই থাকিব মোৰ ভিডিঅ'টো। এয়া কেকটো হ'ল, এয়া ধুনীয়াকৈ হৈ গ'ল, এইখিনি ফাটিলে, এতিয়া বহুত কোমলেই লাগিছে দেখি, খাওঁতে আপোনালোকক দেখুৱাই কম কেনেকুৱা হ'ল খাবলৈ। তাহলে এতিয়া গৰমতে ভৰাই থৈ দিওঁ, তাৰপিছত চাহ খাওঁতে উলিয়াম। হেল্ল' এভৰিৱান, এয়া গা ধুই আহিলোঁ, মই চুলিখিনি নাই ধোৱা, কিয়নো অকণমান দেৰি হ'লে মই চুলিবোৰ নুধুওঁ, মোৰ মাইগ্ৰেইনৰ অকণমান প্ৰব্লেম আছে, এতিয়া ঠাণ্ডাকালি যদি ঠাণ্ডা লাগি যায় তেতিয়াহ'লে মোৰ আকৌ মাইগ্ৰেইন হ'ব যে, সেইবাবে মই নুধুইছিলোঁ, পৰহি দিনাখনি ধুইছিলোঁ, এদিনা ধুওঁ মই, কিন্তু আজি নুধুলোঁ। এয়া পেকটো লগাই আহিলোঁ আৰু ওচৰৰ পৰা দেখুৱাইছোঁ আপোনাক, মোৰ অকণ অকণ ফেকলছ আছে আৰু এইফালে এতিয়া ভাল লাগিছে মুখখন, অকণমান ময়শ্চাৰাইজাৰ ঘঁহি ল'লোঁ, মই অৰিফ্লেমৰ ময়শ্চাৰাইজাৰ লগাওঁ, ডে ক্ৰীম ঘঁহোঁ মানে, আৰু লগত ছানস্ক্ৰীমো লগাওঁ, আৰু এতিয়া দেখিছেনে এয়া ভাল লাগিছে, এয়া অকণ অকণ লাগি আছে, ইয়াত অকণ অকণ লাগি আছে, চুলিখিনি ধোৱা হ'লে গুচি গ'লহেঁতেন, কিন্তু তথাপি ট্ৰাই কৰিছিলোঁ, কিন্তু অকণ অকণ লাগিছে, হ'ব একো নাই, এতিয়া ভাল লাগিছে অকণমান, নহ'লে বহুত ড্ৰাই ড্ৰাই হৈ গৈছিলে, উৎকৈখনটো ড্ৰাই হৈয়ে আছে, এতিয়া ভেচলিন ঘঁহিম। এতিয়া এনেদৰে মই মোৰ স্কিনখনৰ যত্ন কৰোঁ, বিশেষ ইমান মই ফেচিয়েল কৰি নাথাকোঁ, মাজে মাজে মাছাজ কৰোঁ আৰু এনেদৰে মই কৰোঁ, গতিকে মই ঘৰত মই যি ধৰণে কৰোঁ সেইটোকে আপোনালোকক দেখুৱালোঁ, আৰু কমেণ্টত জনাব আৰু কলৰ বেলেগ ধৰণৰ আৰু কি পেক লগালে মোৰ এই স্কিনখন ভাল হ'ব আপোনালোকে ক'ব, জনাব দেই আপোনালোকে। এয়া কেকটো কাটিলোঁ আৰু এতিয়া এয়া গাখীৰ চাহ একাপ লৈছোঁ, কিয়নো মই একাপ গাখীৰ চাহ খাবই লাগিব, নহ'লে ভাল নালাগে, আৰু এই সময়ত মই প্ৰায়ে খাওঁ গা ধুই। তাৰপিছত এইটো দেখিছেনে ধুনীয়া হৈছে কেকটো, স্পঞ্জিও হৈছে, এয়া ভাল হৈছে কেকটো, এয়া দেখুৱালোঁ। আৰু ইয়াৰ এটা কথা কওঁ, এই কাপটো মোক কোনোবাই গিফ্ট দিছিলে, মই কৈছিলে বৌ আপুনি ইউজ কৰিছেনে বাৰু, আজি তাইকো দেখুৱাই দিছোঁ মোৰ ব্লগটোতে, মই ইউজ কৰি আছোঁ চবু, থেংক ইউ। আৰু মই এইটো কাপতে, তাই দিয়াৰ দিনাখনিৰ পৰাই মই এইটো কাপতে চাহ খাওঁ, তাই মানে ভাল পাবলৈ বুলিয়েই, কাৰণ তাই বহুত মৰমেৰে দিছে যে কাপটো, সেইবাবে গতিকে চাহ কাপ খাই লওঁ আৰু কেকেদি চাহ খাই লওঁ, খাই পিনে আপোনালোকক আকৌ পিছত মই লগ পাই আছোঁ, তেতিয়াহ'লে টি টাইম মনোৰঞ্জনটো মই কৰি লওঁ। এয়া নিশ্চয় দেখি গম পাইছে মই আজি গৰৈ মাছৰ পিটিকা খাম, দুপৰীয়া সাজৰ বাবে ৰেডি কৰিছোঁ আৰু সেইবাবে এখন টাৱাত এনেদৰে কৰি ল'লোঁ, আৰু এতিয়া জুইৰ পোৰাৰ দৰে হ'বলৈ গেছতে এনেদৰে পুৰি লৈছোঁ, তেতিয়া ফ্লেভাৰটো আহে, আপোনালোকেও কৰেনে জনাবচোন। আৰু তাৰপিছতে মই গৈ শাকনিবাৰীৰ পৰা অকণমান শাকো লৈ আহিলোঁ, যোৱাটো ব্লগত দেখুৱাইছোঁৱেই সেইবাবে নেদেখুৱালোঁ, এতিয়া শাক ভাজি বনাম, আৰু লগতে ৰাতিপুৱা বেপাৰী এজনে আৰি মাছ আনি দিছিলে, তেওঁ কাটি মেলি দি থৈ গ'ল, আৰু এতিয়া সেয়া মই তেলচুৰা বনাম বুলি ভাবিছোঁ, গতিকে দুপৰীয়া সাঁজটো খাই লওঁ, খাই লোৱাৰ পিছত আপোনালোকক আকৌ লগ পাই আছোঁ। কাপোৰ বেপাৰীজনী, কাপোৰ বেপাৰীজনী দিয়া, কি আনিছা চাওঁ, পুতলিত, তোমাৰ পুতলিত চাওঁ, কাপোৰ বেপাৰীজনী আহিব দেহি, পুতলিজনী চাওঁ, চাওঁ চাওঁ পুতলিটো চাওঁ, কি আনিছা, কি বিক্ৰী কৰিবলৈ আনিলা তুমি, হা নিবিকা নি, এইটো ওলাইছে, বাজু হৈছে, তাই আহিলে তাইৰ লগতে অকণমান ধেমালি কৰিছোঁ, খুব ভাল লাগে, অকণমান সময়কণ গুচি যায়,
খুব ধুনিয়াকে। আৰু ইমানতে মই মোৰ ভিডিঅ'টো শেষ কৰিবলৈ ওলাইছোঁ, গতিকে ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ এটি নতুন ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই গীতালিছ লাইভৰ পৰা বিদায় লৈছোঁ। বাই বাই।